তো মানে তেওঁক ইয়াতে হৎকার করা হয়েছিল, তো তার দেখাই আছো বলক। ও তেওঁক মানে ইয়াতে স্মৃতি হিসাবে মানে। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক মাই ইউটিউব চ্যানেল বিকাশ ভাই। তো আজি তো থাম্বনেলত চাই গম পাইছে মই কলৈ গৈ আছো। তো বলক এতিয়া মই ঘৰৰ পৰা ষ্টার্ট দিলো, তো এতিয়া আমি যাম আৰু। তো এনেকৈ মানে মেপত অন কৰি কিনে মই দেখাই আছোঁ আপোনালোকক কেনেকৈ যায়। এইটো দেখা পাইছে মই ইয়াৰ পৰা লোকেশ্যনৰ পৰা মই ইয়ালৈকে যাম, এই ৰঙা যলৈকে মাৰ্ক কৰা আছে তালৈকে যাম। ইয়াতে আপোনাৰ ষ্টাৰ চিমেণ্ট ফেক্টৰী আছে ন, তাতে টানেল মানে আপোনাৰ যোনটো টানেল আছে ৰেলৱেৰ, তো ইয়ালৈকে মই যাই কিনে আপোনালোকক দেখাম। তো মানে ষ্টেপ বাই ষ্টেপ দেখাম আপোনালোকক, বহুত ভিডিঅ'টো লং হ'ব। তো চাই ফ্ৰেণ্ডছ, তো আমি বেছি দেৰি নকৰোঁতে এতিয়া যাত্ৰাটো আৰম্ভ কৰোঁ। তো মেপততো চাই ল'লে তো মই মানে কেনেকৈ কেনেকৈ গৈছোঁ তো অলপমান দেখাই দিছোঁ। তো বলক এনেকৈ এই ক্ৰীমটো ঘূৰিব লাগে গম পাইছেনে, তে মোৰ নিচিনা বগা হ'ব হয়নে নহয় কমেণ্ট কৰিবচোন মই বগা হয়নে নহয়। তো এই চাক কি ধুনীয়া পামৰ ক্ৰীম হয়। তো ক্ৰীমটো এনেকৈ ল'ব, লৈ কিনে এনেকৈ অকণমান চাই লওঁ, মইশ্চাৰাইজ কৰি, মইশ্চাৰাইজ হয় গম পাইছেনে, মইশ্চাৰাইজ নে কি কয় আৰু ইমান নাজানো দিয়কচোন। তো এনেকৈ এনেকৈ ধুনীয়াকৈ লগাই কিনে এনেকৈ গায়ে ভৰি চবতে লগাব পাৰে, গ'লে চলে গম পাইছেনে, পূৰা জিলিকি থাকিব একদম। ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰপৰা আপোনালোকে কাৰোবাৰ যদি কিনিব মন আছে তো এইটো চাই ল'ব, কোনোবা দোকানৰ পৰাও কিনিব পাৰে। ব্লগ আৰু দেৰি নকৰোঁ নে কি ব্লগ, সেইখিনি পাহৰি গৈছিলোঁ, যোনখিনি কামৰ কাৰণে গৈ আছিলোঁ সেই বস্তুটো পাহৰি গ'লো। আৰু প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। তো মোৰ হাৱাই জোৰাই মাৰি যাম, জোতা সোতা পিন্ধি নাযাওঁ। তো ব্লগ আৰ ব্লগ আৰ কৃষ্ণক চিন্তি নে কি, জয় শ্ৰীৰাম। মোৰ বিশেষ কাম মানে এই কাগজ, ইয়াৰ ভিতৰত কাগজ আছে কিছুমান, তো মই সোণাপুৰ ডিষ্ট্ৰিক্ট হস্পিটেলত মই এইটো জমা দিব গৈ আছোঁ গম পাইছেনে। তো এইটো জমা দিব গৈ আছোঁ, তো মাৰ হয় কাগজখিনি। আৰু গৰুগিলাৰো ছাৰে পঢ়া শুনা নাই, সেইকাৰণে ৰাস্তা ঘাটাই এনেকৈ জম লাগি থাকে। আন বহুতে হয়তো গম নাপায় এই চিলিণ্ডাৰটো কি হয়, এইটো অক্সিজেন চিলিণ্ডাৰ হয় গম পাইছেনে, এইটো অক্সিজেনৰ। ভাবিব পাৰে মই এনেকৈ মানে ব্লগ বনাব, কিবা এটা কাম থাকিলেহে মই যাওঁ গম পাইছেনে, কিবা এটা কাম লৈহে মই ক'ৰবাত ব্লগ বনাব যাওঁ। কামটোও কৰিলোঁ, আপোনালোক ব্লগো দেখালোঁ, আৰু মোৰ স্কিনটো চাকচোন যে মই যে ক্ৰীমটোৰ কথা কৈছিলোঁ বগা হয় না, হয় না নাই, জিলিকি আছে না, মানে তেল অলপ ভৰাই লওঁ গম পাইছেনে, তেল লাগিব না ফুৰিব গ'লে, আৰু কামটোও কৰিব লাগিব, তো গমেই পাইছে চাই থাকক। আৰু এনেকৈ তেল চেল ভৰাই আমি এতিয়া এই লেফ্ট ছাইডৰ ৰাস্তাটো দি নাযাওঁ, এইটো পবিত্ৰ ৰাস্তা, ৰাইট ছাইডেদি সোমাই যাম গম পাইছেনে, এইটো ৰাইট ছাইডেদি এনেকৈ সোমাই গ'লোঁ, তো চিধা গৈ থাকিম। তো এইবিলাক চাওক পবিতৰা লজ হয়, এইবিলাক পবিতৰা লজ, এইদিন ভিতৰত যাম ৰ'ব, অপেক্ষা কৰিব, মই ভিতৰত জীপ চাফাৰী কৰি আপোনালোকক মই দেখাব চেষ্টা কৰিম গম পাইছেনে, তো আপোনালোকক মোক ছাপোৰ্ট কৰিব গম পাইছেনে। আৰু পবিতৰা ৰাস্তাবোৰ চা কেনেকৈ মানে বৰবাদ হৈ গৈছে, এইবিলাক মানে গাড়ী চলি থাকে, বালিৰ গাড়ী চাৰি চলি থাকে, আৰু আপোনাৰ বানপানীও হয়, বানপানীৰ ফলতো এনেকুৱা আৰু গাড়ী চলি থাকে, তো ৰাস্তাবিলাক মানে। তো ইয়াৰ পৰা উঠি কিনে মই আপোনালোকক দেখাম ৰ'ব, এতিয়া মানে ৱাচ ইয়াতে উঠি কিনে আপোনালোকক দেখাম চাৰিওফালটো গম পাইছেনে, জীৱ জন্তু যে আছে পবিতৰাৰ, তো ইয়াত মানে বনাই দিছে সেইকাৰণে মানে চবক চাবৰ কাৰণে। এয়া চাক এইয়া দেখা পাইছেনে মহ হয়, এইবিলাক তো গড় আছে, এইবিলাক গড় আৰু এই আচাক একদম চাৰিওফালে গড় মহ, এইবিলাক পানী হোৱাৰ কাৰণে ওচৰত অহা নাই, যেতিয়া মানে ঠাণ্ডা দিনত ওচৰত আহে তো মানে পানী থকাৰ কাৰণে দূৰে দূৰে থাকে। আৰু এইবোৰ ছাইডত চাক হাঁহ, ধুনীয়া হাঁহ চাইছেনে, হৰেক ৰকমৰ ৰাজহাঁহ আছে ইয়াতে, পাতিহাঁহ আছে, খৰালি হাঁহ আছে, যি লাগে সকলোৱে পাব ইয়াতে। কেমেৰা কা কোৱালিটি দাদা আচ্ছা নাই গম পাইছেনে, মানে ভাল নহয় কেমেৰা কোৱালিটিটো ইমান, তো এতিয়া বলক আমি বৰষা বা য'ত বিয়া হৈছে তাত যাওঁ, আৰু এই ৰাইট ছাইডেদি নহয় লেফ্ট ছাইডেদি সোমাই যাব লাগিব গম পাইছেনে, এই লেফ্ট ছাইডেদি এনেকৈ গৈ আছোঁ, গৈ কিনে গৌৰাঙ্গ মন্দিৰ যোনটো আছে তো তাতে আমি তো ফাইনেলি আহি পালোঁ, ৱেলকাম টু গৌৰাঙ্গ মন্দিৰ, হয় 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 ফাইনেলি আহি পালোঁ। তো চাইছেনে এইটো মানে বৰষা বাহঁতৰ মন্দিৰ,
ইয়াতে বৰখাবাৰ বিয়া হৈছিল। তো চাৰিফালটো এবাৰ চা কিমান ধুনীয়া, এটা শান্তিৰ পৰিৱেশ, একদম নীৰৱ নিস্তব্ধ, মানে বহুতেই শান্তিৰ জাগা। ইয়াতে আহক পিকনিক কৰিবৰ কাৰণে। তো বহুতেই এতিয়া মানে ভিতৰ ফালে অলপ যাব চেষ্টা কৰিম বলক। তো ভিতৰ কিনে যাই কিনে মন্দিৰটো দেখাব চেষ্টা কৰিম। ইয়াতে লেখা আছে ওপৰত চাব দেই, শ্ৰী শ্ৰী মহাপ্ৰভু গৌৰাংগ মন্দিৰ। তো চাইছেনে? আৰু এয়া চা কিমান ধুনীয়া, এইটো গোটেই হেৰিটো ৰূপৰে হয়, মানে বহুত ধুনীয়া হয়, এৰে বহুতেই ভাল লাগে। মই কি কৈছোঁ, এটা এনজয়, এটা মানে মনত মানে ফ্ৰেছনেছ ধুনীয়া আহি যায়। আৰু এইটো গেষ্ট হাউচ বৰষাবাৰত আহিলে ইয়াতে থাকে। আৰু মন্দিৰৰ ছাইডত এনেকৈ মানে মূৰ্তিবিলাক বনাই থোৱা আছে। তো এইটো আপোনাৰ তিনি যুগৰ অৱতাৰ ভগৱান হয় এইটো বিষ্ণুৰ। তো আগৰ ফালে এইটো কিবা ভগৱান, এইটো কিবা মৎস্য অৱতাৰ, অঁ বিষ্ণুৰ মৎস্য অৱতাৰ, মাছৰ অৱতাৰ। তো এইবিলাক চাওক, এইটো ভাগীৰথী গংগা মা, এইটো ভগীৰথী গংগা মাৰ ছবি হয়। এইবিলাক মানে বঢ়িয়া, মানে এলিভিশ্যন, মানে এইবিলাক ওখ ওখ। আৰু এইটো চাওক হৰগৌৰী মহাদেৱ, আৰু এইটো পাৰ্বতী, আৰু এইটো বামন অৱতাৰ বিষ্ণুৰ, আৰু এইটো নৰসিংহ ভগৱান, এইটো বিষ্ণুৰ অৱতাৰ। আৰু এইটো বা কি, এইটো পৰশুৰাম, পৰশুৰাম। আৰু এইবিলাক চাওক ধুনীয়াকৈ একদম মানে চাৰিওপিনে সজাই দিছে, আৰু মানে খুব এটা শান্তি পৰিৱেশ। আশা কৰোঁ ভালে লাগিল। তো আপোনালোকে পূজা চূজা দিয়ে যদি তো ইয়াতে আহিব পাৰে, আৰু প্ৰত্যেকবাৰ মানে ইয়াতে মেলা হয়। তো আৰু এটা ইণ্টাৰেষ্টিং বস্তু দি আছে, বৰষাৰাণী বাইদেউৰ যোনটো মানে আটাকৰ মানে স্মৃতি হিচাপে ইয়াত সজাই থোৱা আছে সৌ তাত। তো মানে তেওঁক ইয়াতে সৎকাৰ কৰা হৈছিল। তো তাত দেখাই আছোঁ বলক, ঘৰটো য'ত আৰু মোৰ ঘৰ য'ত, তাতেও সিহঁতৰ মন্দিৰ আছে, গণেশ মন্দিৰ আমাৰ ঘৰৰ ওচৰতে, বৰষাৰাণী বা আঁতৰে আৰু। তো এইটো আছে আপোনাৰ পবিতৰা ৰোড হৈ আহিব লাগে এইফালে। তো বলক বৰষাৰাণী বাৰ আটাকক চাওঁ এতিয়া, শিৰদা বিষয়া, এইটো চাওক আটাক। তেওঁক মানে ইয়াতে স্মৃতি হিচাপে মানে ৰাখিছে, ইয়াতে সৎকাৰ কৰা হৈছিল তেওঁৰ, ইয়াতে মানে ধুনীয়াকৈ ৰাখিছে, ইয়াতে চাকি টেকি জ্বলাই। আপোনালোক আহক ইয়াতে, আহি কেনে এটা পৰিৱেশ, সুন্দৰ পৰিৱেশৰ এটা আনন্দ উঠাওক। আৰু ইয়াতে পূজা চূজাও দিব পাৰিব, বহুত ডাঙৰ মন্দিৰ হয়, বহুত ডাঙৰ মেলা হয়, প্ৰত্যেক বছৰ হোলীৰ সময়ত হয় হোলীত। আৰু মেলাত আহি কিনে মানুহে ইয়াতে গা ধুৱে, তো বহুত মানে মানুহ হয় ইয়াতে, আনকণ্ট্ৰল হৈ যায়, গম পাইছেনে? চাৰিওপিনে একদম মানুহে মানুহ হৈ যায়। আজিৰ কাৰণে এৰিলোঁ আৰু নাকি, তো এৰিলোঁ দিয়ক। তো নেক্সট ভিডিঅ'ৰ কাৰণে মোৰ লগত থাকক, নেক্সট ভিডিঅ' আহি থাকিব মোৰ চেনেলত। তো এনেকৈ মই কামো কৰিম, এনেকৈ মাজে মাজে আপোনালোকক ভিডিঅ' দি থাকিম। তো ছাপোৰ্ট কৰিব আৰু, আপোনালোকে ছাপোৰ্ট কৰিলে তেতিয়া মই কণ্টিনিউ কৰিব পাৰিম। অপশ্যন আছে মোৰ তাতে, বহুত ধুনীয়া ধুনীয়া জেগা, ঠাই আছে, কিন্তু মই এতিয়া যাব নোৱাৰোঁ, মোৰ কিছুমান কাম থাকে। তো মানে ইয়াতো মানে এইটোতো মানে এনেকুৱা হৈছে, ইউটিউবে এতিয়া ছাৰ্ট দিলে, ইউটিউবে ছাপোৰ্ট দিলে মই চবতে যাব পাৰোঁ। তো আপোনালোকে চাব লাগিব ভিডিঅ' মোৰ, হয়নে নহয়? তে দিয়ক আৰু, টাটা বাই বাই, নে কি? এয়া চাই লওক একবাৰ চাৰিওফালটো। তো আজিৰ কাৰণে এৰিলোঁ, আৰু নেক্সট ভিডিঅ' মোৰ এইটো আছে যে এইটো কেনেকৈ বনালে, সকলো প্ৰচেছ মই আপোনালোকক দেখাই আছোঁ।